শোণিতপুৰৰ চতিয়াৰ পৰা চামুগুৰি হাটৰ পকামোৰা পথাৰলৈ এক হাজাৰ তিনিশ যুৱকে হাতত হেণ্ডাম লৈ লাচিতৰ বেপত কৰিব শোভাযাত্ৰা প্ৰায় ষোল্ল কিলোমিটাৰ পথ প্ৰতি কি নাৱত উঠি জয় আই অসম খনীৰে ঐতিহ্যবণ্ডিত পকামোৰা পথাৰ আৰু এইদৰে আজি লাচিত দিৱসৰ প্ৰস্তুতি চলিছে ঐতিহাসিক শৰাই খাত গ্ৰনৰ সেনাপতি লাচিত বৰফুকনৰ স্মৰণ ৰাজ্যবাসীৰ লাতিটোৰ ভিতৰত গঢ় নিৰ্মাণ নকৰাৰ বাবে লাচিত বৰফুকনে কাটি দখিল কৰিছিল লিজ মোমাই গক আৰু সেই মোমাই কটা গড়ৰ এটা অংশ আছে আমি পষ্টি কিন্তু প্ৰধানভাৱে পাহাৰ নিয়ক এই ঐতিহাসিক মোমাই কটা গড় বৰ্তমান প্ৰশস্ত হৈ পৰিছে এই গড়টো ঐতিহাসিক বিৰোধাত ৰাখে নৱ প্ৰজন্মক উত্তীৰ্থ কৰিবলৈ গড়টোত এখন ফলফলৈও আঁৰি দিবলৈ আগৰ ওলাইছে সচেতন লোকে জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক হিমন্ত বস্তু আজি হৈছে লাচিত দিৱস ঐতিহাসিক শৰাইঘাট ৰণৰ অন্তৰত যি আছিলে লাচিত বৰফুকন সেই মহাদেৱী লাচিত বৰফুকনৰ আজি উপজা দিনৰ লগত সংগঠি লাচিত দিৱস হিচাপে পালন কৰা হৈছে শৰাইঘাটৰ ৰণ শৰাইঘাটৰ ৰণৰ আগমুহূৰ্তত যিহেতু লাচিত বৰফুকনে মোমায়েকক এটা গড় নিৰ্মাণ কৰিবলৈ দিছিলে আৰু এক কাতিৰ ভিতৰত এই গড়টো নিৰ্মাণ কৰিবলৈ দিছিলে কিন্তু মোমায়েকে এই গড় নিৰ্মাণত অৱহেলা কৰাৰ কাৰণে ৰাখি গড়খনৰ মোমাইকক কাটি বিচ্ছেও কৰিছিলে আৰু তাৰপিছতে যিটো গঢ় নিৰ্মাণ কৰা হৈছিলে সেই গঢ়টোৰ বৰ্তমানৰ অৱস্থা মই পোনপটীয়াভাৱে নিউজ আয়োগদৰ্শক দেখুৱাবলৈ যত্ন কৰিছোঁ এয়া হৈছে ঐতিহাসিক শৰাইঘাটজনৰ যি গড় আছিল সেই গড়ৰ পৰিৱেশ মই নিউজ আয়োগৰ দৰ্শক পোনপটীয়ভাৱে দেখুওৱা দেখুৱাৰ লগতে পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে আহোম ৰাজত্ব কালৰ কেইবাটাও গড় উত্তৰ গুৱাহাটী আৰু আমিন গাঁৱত আছে আৰু তাৰে এটা অন্যতম গঢ় হৈছে এয়া লাচিত বৰফে নিৰ্মাণ কৰা দৰ্শকে দৃশ্য দেখুৱাবলৈ যত্ন কৰিছো আৰু মোৰ সৈতে লোক আছে মই তেখেতসকলৰ সৈতে পোনবীয়াকৈ পাতিম আহ মই মই প্ৰথমতে তোমাৰ ওচৰলৈ আহিছো ইয়াত দেখিছো যে লাচিত বৰফনৰ নামত কেইবাটাও অনুষ্ঠান আছে কি কি অনুষ্ঠান আছে ইয়াত এতিয়া লাচিত গড় নামৰ পঞ্চায়ত আছে লাচিত গড় নামৰ এটা হাইস্কুল আছে আৰু লাচিত গড় নামত এটা ক্লাব এটা আছে লাচিত গাঁৱৰ বৰপুৰৰ নামটো শুনিলেই সকলোৰে বুকু উসন্দি উঠে উত্তৰ গুৱাহাটী ছাত্ৰ সন্থাৰ সম্পাদক আছে মই সম্পাদকৰ যত্ন কৰিম যিহেতু আমিন গাঁৱতে আছে লাচিত বৰফৰ যি মোমাই কটা গড় বুলি কোৱা হয় আহ কেৱল এইটোৱেই নহয় উত্তৰ গুৱাহাটীত কেইবাটাও গড় আছে তাৰ এটা অন্যতম গড় হৈছে মোমাই কটা গড় আৰু যিহেতু শৰাঘাট ৰংখন মহ উত্তৰ পৰাই হৈছে গতিকে সকলোৱে দাবী কৰে যেনাই সদৌ অসম চাকৰণে এটাই বস্তু দাবী কৰিব বিচাৰো যে আমাৰ উত্তৰ গুৱাহাটীত এটা মিউজিয়াম আৰু লাচিত বৰ্তন বা আহোমৰ মুহূৰ্তৰ আমাৰ বহুতো উত্তৰ গুৱাহাটীত মানে বিভিন্ন ঐতিহাসিক বস্তু আমাৰ জড়িত আছে সেই সময়ত এই সময়ছোৱাত আমি এটাই বস্তু বিচাৰো আমি অসম চৰকাৰৰ আমাৰ ইয়াতে এটা মিউজিয়াম বিচাৰো যিহেতু আমাৰ পিছৰ প্ৰজন্মবোৰে জানিব লাগে যে লাচিত বৰফুকন কোন আছিলে তেওঁ কি কৰিছিলে এই বস্তুবিলাক তেওঁলোকে জানিব লাগে পুৰণি যিবিলাক প্ৰত্নতাত্ৰী বস্তু আছিলে আহোম মোগলৰ যুদ্ধৰ সময়ত যিবিলাক ব্যৱহাৰ আছিলে সেইবিলাকৰ যিবিলাক মানে আমাৰ সনন কাৰ্যত বা বিভিন্ন সময়ত যে উদ্ধাৰ আছিল সেইসমূহ সংৰক্ষণ কৰাৰ বাবে এটা মিউজিয়ামৰ দৰকাৰ সেইটোৱে আমাৰ ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি অসম চৰকাৰৰ এইটোৱে এটা অনুৰোধ জনাবলৈ দাবী দাবী যিহেতু এইটোৱে হৈছে মোমাইপতা গড় সকলোৱে এইটোৱে মোমাই পতা গড় বুলি দাবী কৰি আহিছে

যদিও এই গড়টোত আমাৰ বিভিন্ন ধৰণৰ বসবাস কৰা আৰু মাটিখিনি মেতিপত মাতি ধৰ্ত লাচি তেওঁ কাষতে কাষৰ মাটি শাল সান্দি এই ঘৰটো বনাইছিল মাটিটো বহুত দূৰৰ পৰা আনাইছিল সেই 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 জাগাখিনি এতিয়া এৰ মুৰ্গীপটিৰ বেবচাইটটো যিটো সেইটো প্ৰকাণ্ড শাল আছিল সেই শালৰ পৰা মাটি কাটি সেই গড়টো বনাইছিল কি ঘৰ আচলতে এইটো আমাৰ নৱপ্ৰজন্মই যে সেই লাচিত গড় মোমাই কাটৰ গড় বুলি গড়টো আছিল সেই গড়টোৰ সংৰক্ষণৰ বা ফলি এখন দিয়াত দিলে মানে মানুহে গম পাব যে এৰ লাচিত গড় ফুকনে যুদ্ধ কুমুকৰ লগত যুদ্ধ কৰোতে সেই গড়টো সজাইছিল মোমাইক কাটিছিল মুম্বাইক কাটা যাতে সেইখিনি ঠাই নহয় মুমাকে কাটাক আমাৰ আহি হাজাৰ বছৰত তাতে মোবাইল কাটিছিলে বৰ্তমান যিটো আমাৰ ৰেল লাইন আছে সেইটো মোমাই কাটাৰ ঘৰ তাত প্ৰথম আৰম্ভণি হৈছিলে আৰু আমি যিটো দেখিছো সেইটোৱে আচলতে মোবাইল সেইটো একদম খণ্ড খণ্ডকেই আছে ইয়াতে তাৰ আঘাত ব্ৰেজ এৰাৰ পিছতে এটা পচন্দ আছে তাৰপিছত আমাৰ ইয়াতে এটা পচন্দ আছে আৰু সৰু সৰুলৈকে আছে আৰু যিপিনে জলসায় পিন্ধো থকা বুলি বহুতে ক'ব বিচাৰে লাচিত বয়সসকল বুলিবলৈ অসমৰ সকলো মানুহে জানে ইয়াত আমি লাচিত বয়সসকলক লৈ আমি গৌৰৱ অনুভৱ কৰোঁ অসমীয়া জাতি এটা স্বাভিমান আমি আমাৰ আমি উত্তৰ গুৱাহাটীৰ বাসিন্দা হিচাপে আমি ক'বলৈ বিচাৰোঁ যে লাচিত গড়টো অসম চৰকাৰে সংৰক্ষণ কৰি ৰাখিব লাগে আৰু ইয়াতে লাচিতে মোগলৰ লগত যুদ্ধ কৰিছিলে আৰু মোগলক এই যুদ্ধতে শৰাইঘাটৰ যুদ্ধতে পৰাস্ত কৰিছিলে আৰু এই গড়টো ৰাতিটোৰ ভিতৰতে তেওঁ শুনাইছিলে তেওঁ মনৰ আগত দায়িত্ব দিছিলে গৰুটো নিৰ্মাণ কৰা কাৰ্যৰ কাৰণে কিন্তু মমায়কে দ্বিতীয় যিহেতু খাদ্যত তেওঁ নিজৰ কাৰ্যত কৰ্তব্যত অৱহেলা কৰিছিলে থকাৰ বাবে তেওঁ মমায়েকৰ ডিঙি কাটি দিছিলে আৰু তাৰপিছতে যিখিনি সৈন্য বাহিনী আছিলে বা কৰ্মী আছিলে তেওঁলোকে ৰাতিপুৱাৰ ভিতৰতে গঢ়টো নিৰ্মাণ সম্পূৰ্ণ কৰিছিলে আৰু এই গোটেই কাহিনী এই গোটেই কাহিনীত যিহেতু বুৰঞ্জীৰ পাতত আজিও জিলিকি আছে হয় হয় অসম বুৰঞ্জীৰ পাতত অসম বুৰঞ্জীৰ পাতত জিলিকি আছে বৰ্তমান চৰকাৰে শিল বৰফুকনক মানে আমাৰ ভাৰতৰ মানে মানচিত্ৰত চিনাকি গঢ় দিলে গতিকে এতিয়া গড়টো কিছুমান মানুহে মানে বেদখল ঘৰ চৰ নিৰ্মাণ কৰি পেলাই বেদখলৰ পৰা আৰম্ভ কৰিছে গতিকে গড়টো মানে তাক সংৰক্ষণ কৰি ৰখাৰ কাৰণে বিশ্বৰ ওচৰত আগতনাৰ কি ক'ব এই গড় সম্পৰ্ক এই গড় সম্পৰ্কে আমি সৰুৰ পৰা দেখি আছোঁ আমাৰ মানে মা দেউতাৰ আগৰ পৰাই মানে এই গড়টো আছে ঘৰটো লৈ পেলাই এতিয়া আমি সৰুৰ পৰা দেখি আছোঁ এই ঘৰটো মানে আমাৰ যিটো আমাৰ আমি মানে ঘৰৰ ওপৰত বাস কৰি আছে তেওঁলোকৰ মাটি গোটৰ এতিয়া বৰ্তমান তেওঁলোকৰ পট্টা দিয়া মাটি এই পট্টা দিয়া মাটিত তেওঁলোক বাস কৰি আছে তেওঁলোকৰ আমাৰ ঘৰত যেনেকে আমি মমাই কথা ঘৰৰ ওচৰত আমি থাকি ঘৰৰ ওচৰত মানুহ কৈ আছে থাকি আছে ভাল লাগে কি কৰিব লাগে নতুন জনা কাৰণে এতিয়া চব আমাৰ ইটো বস্তুটো বহুতো নাজানে জনাৰ কাৰণে আমি নিশ্চয় মিডিয়াৰ যোগেৰে আমি সৰহ দিব লাগে দিলে আমি সকলোৱে গম পাম আদেশ মানুহে গম পাব এটা ব্ৰেকিং নিউজে